2024ত আমি বিজেপিৰ পৰামৰ্শ কৰিব লাগিব। বিজেপি যদি শাসনত থাকে তেতিয়াহ'লে আমাৰ দেশ নাবাচে, দেশৰ গণতন্ত্ৰ নাবাচে, আমাৰ দেশৰ সংবিধান নাবাচে। মই কৈছোঁ যে 410 টকীয়া চিলিণ্ডাৰ গৈ 1152 টকা হৈ গ'ল, সেইবিলাক কথা তেতিয়া কোনেও মাত পাতিব নোৱাৰে। অকল খালি হিন্দু মুছলমান, হিন্দু মুছলমান, হিন্দু মুছলমান। গতিকে আমি সকলো দৃঢ় শক্তি ঐক্যবদ্ধ হ'ব লাগিব। আজি আমাক ভূপেন বৰা ডাঙৰীয়া ইয়ালৈ নিমন্ত্ৰণ জনাইছে, কংগ্ৰেছ দলে আমাক নিমন্ত্ৰণ জনাইছে। আমি আটাইবিলাক বিৰোধী দলে ঐক্যবদ্ধ হৈ বিজেপিক পৰাভূত কৰিব লাগে, এইটো একমাত্ৰ থিম। তাৰ কাৰণে যি ত্যাগ কৰিব লাগে, তাৰ কাৰণে যি সমিল মিল কৰিব লাগে, তাৰ কাৰণে যি কথা পাতিব লাগে সব কথা পাতিম। কিন্তু 24ত আমি বিজেপিক যেনে তেনে ভাৰতৰ ৰাজনীতিৰ পৰা বিদায় দিম। নাই, AIDF টো চকী, AIDF টো আপোনালোকে জানে যে বিজেপি যেনেকুৱা সাম্প্ৰদায়িক দল, AIDF ও সাম্প্ৰদায়িক দল। গতিকে AIDF আৰু বিজেপি এটা মুদ্ৰাৰ ইপিঠি। যদি AIDF ৰ লগত থাকে তেতিয়াহ'লে বিজেপিৰ লগত থকা একেটাই কথা। গতিকে দুটা সাম্প্ৰদায়িক দলৰ দুইটাকে আঁতৰত ৰাখি আন সকলোবিলাক ধৰ্মনিৰপেক্ষ দল, গণতান্ত্ৰিক দল আমি একলগ হ'ব লাগিব আৰু 2024ত যিকোনো পৰিস্থিতিত আমি বিজেপিক পৰাভূত কৰিম। ইয়াৰ পূৰ্বৰ অভিজ্ঞতা কিন্তু ভাল নাছিলে কংগ্ৰেছৰ সৈতে আমাৰ। নাই, একদম ধুনীয়া হ'ব। এবাৰ 24ত আমি সকলোৱে লগ লাগি যেনে তেনে বিজেপিক পৰাভূত কৰিব লাগে। এবাৰ ফাংফুং কথা মানে আলোচনাই নহয় আৰু। 24ত আমি সকলোৱে মিলি আমি বিজেপিক পৰাভূত কৰিব লাগিব। এবাৰ নিশ্চয় কংগ্ৰেছৰ কথাখিনি বুজি পাব। ৰাইজৰ দল দাবীদাৰ হ'ব নেকি, সমষ্টি দাবীদাৰ হ'ব নেকি ৰাইজৰ দল? আরে এইবিলাক পিছত কি কথা বলছিস? এবার শর্ত লাগিব, এটা বহা শর্ত লাগিব।